घर चलाओ मैं उधर चला जाने कहाँ मैं किधर चला अरे फिसल गया ये तूने क्या किया हेलो गाइस गुड मॉर्निंग एंड आज এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনালোঁ আজি হৈছে সানডে আৰু অলপ বাহিৰ দেখি আহিলোঁ মানে জাষ্ট উঠিছে আটা অলপ বাহিৰ দেখি আহিলোঁ মানে কি এই 3 দিন ব্লগ দিলোঁ কণ্টিনিউ আপোনালোকে গমে পাইছে বৰষুণ দিয়ে আছে ৰাস্তাৰ অৱস্থা চাওঁ গাইছ অলপ বৰষুণ দিয়া ষ্টাৰ্ট কৰিছে সেইকাৰণে অলপ ঘৰত আহিলোঁ বোলো অলপ ভালকৈ ভিডিঅ'টো বনাওঁ কিন্তু বৰষুণটো ভিডিঅ' কৰিব নোৱাৰে বেমাৰ লাগি যাব চ' ঘৰত যাওঁ কিবা এটা খাই লওঁ বাৰু ভোক লাগছে অলপমান 10টামান বাজি লিটা থাকে আৰু ভিডিঅ' এটা আপলোড কৰিছে যাই কিনে চবে চাব পাৰে নতুন ভিডিঅ' আজি নেটো নাই ঘৰত মানে ৰিচাৰ্জ শেষ গৈছে ৱাইফাইৰ সেইকাৰণে অলপ প্ৰব্লেমো হৈ আছে গাইছ আনকে ঘৰত আহি কিনে বহিলোঁ কিন্তু বৰষুণ দিয়ে এতিয়া ষ্টাৰ্ট কৰিছে অলপ তাতে থাকোঁতে কিনকিনাকৈ পেলাই হৈছিল কিন্তু এতিয়া জাষ্ট ডাঙৰকৈ দিয়া আৰম্ভ কৰিছে আৰু এতিয়া বাহিৰত নাযাওঁ আৰু গেলেতো বৰষুণ বিজুলী অলপ বেমাৰ চেমাৰ হৈ যাব আৰু গাইছ কি কৰোঁ আজিতো বৰষুণো বতৰ তাতে কোনো ৱাইফাইত নেটো নাই চ' ৰিচাৰ্জ শেষ গৈছে গুগল পে'টোও নাই গুগল পে'ত মোৰ কিমান টকা আছে 2 টকা আছে মাত্ৰ সেই 2 টকা দি মই কি কৰিম মই চ' এনেকৈ অলপ বহু অলপ টাইম ইয়াত থাকিব লাগিব আৰু দিনটো গাইছ অলপ ফুৰিব আহিছিলোঁ কিন্তু বৰষুণ দিয়া আকৌ আৰম্ভ কৰিছে পিছবে ইচ্ছা নাই মানে বেমাৰ হৈ যাব মানে এইফালে বহি আছে মই এইফালে বহি আছোঁ মানে ৰাস্তাটো হেমু চেনেযোৰা খুব নাই পূৰা শ্লিপ মাৰি দি আছে 3বাৰমান খালোঁ 4 নম্বৰ মানো বাগেৰি পৰি ইমান চাগে গাইছ আমি আহিছিলোঁ আমাৰ আদৰ্শ গাঁৱৰ গেটটোত এইটো আমাৰ আদৰ্শ গাঁৱৰ গেট আৰু এইটো 31 নং ৰাষ্ট্ৰীয় ঘাইপথ 31 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু এইফালে আছে আমাৰ আদৰ্শ গাঁৱৰ ৰাস্তা চাব পাৰিব কেনেকুৱা ৰাস্তা হয় ৰাস্তাৰ কথা কেনেকৈ কবি কিয় কবি না কি ক'ম আৰু ফাল্টু একদম ফাল্টু আৰু গাইছ আমাৰ আদৰ্শ গাঁৱৰ গেটটো একদম বিউটিফুল মাষ্ট বনাই থৈ দিছে এই চাব পাৰে কিন্তু ভিডিঅ'ত দেখি ৰাস্তাটো চাব আপোনালোকে কি ধুনীয়া কিন্তু মই কওঁৱেই আপোনালোকক ভিডিঅ'ত সদায় কওঁ ৰাস্তা নে নালা বোকা কক লাগি চিটকিছি চাব বোকা হ'ল ভৰিওক লাগি বোকা চিটকিছি আৰু লাগি বোকাই চিটকে মুৰুক লাগি মাৰিবগৈ এনেকুৱা বোকা আৰু ৰাস্তাটো আপোনালোকক দেখাই আছোঁ আৰু চকুত যাব লাগে অলপ মাংস আনিবৰ কাৰণে আজি বতৰটো ভাল নাই অলপ ব্ৰইলাৰ মাংসই খাওঁ আৰু গাইছ ৰাস্তা চাওক কি মজা ৰাস্তা মানে আৰু যদি ইয়াতে যদি হাল চাল অলপমান মাৰি কিনে যদি পেক ৰ'ব পাৰে ধান হৈ যাব মজাকৈ ৰাস্তা আৰু কি লাগে ধান ৰুলিয়ে হয় ইয়াতে ধান ৰুবাই পাৰে আৰু গাইছ এনেকৈ ৰাস্তাটো অলপ অলপকৈ ধৰি যাই আছে মানে ৰাস্তাটো ক্ৰমান্বয়ে মানে সৰু হৈ যাই আছে মানে ইয়াতে জেচিবি দি খান্দিছিল সেইকাৰণে মাটিটো ধৰি যাই আছে ৰাস্তা গাইছ ঘৰৰ পৰা আহিলোঁ পইচা লৈ কিনে চকত মানে মাংস আৰু জ্বলা আনিব লাগে বোলে আজি বতৰটো ভাল নাই সেইকাৰণে অলপ চিকেন খাম আমি ঘৰৰ মানুহকেইটা 3টাই মানুহ 200 টকাৰ মাংস আনিলে হৈ যাব তো সেই লৈ আহোঁ চকত পাই যায় কিনে অলপ ৰ'দো দিয়ে এখন কৰিছে অলপ মুকল হৈছে গাইছ আমি যাই আছোঁ চকত ধুনীয়াকৈ ৰাস্তা দি আৰু ই গামবুট পিন্ধি লৈছে ইয়াত টেনশ্যন নাই ই ডাইৰেক্ট বোকা দি চুটকৈ সোমাই যাব পাৰিব মই নৰোঁ নাই মোৰ চেণ্ডেলত নাই খুব ক'ত বাগেৰি পাৰোঁ ঠিক নাই লাম্বা হৈ কিনে এই গাইছ এতিয়া আমি আহি পালোঁ চক আৰু মই কেনেকৈ আহিছোঁ নাই এই কৈ মিল কেইখনত জেন্স আছে ইধৰ চলাও মে উধৰ চলা जाने कहाँ मैं किधर चला अरे फिसल गया ये तूने क्या किया गलसल नेट बिहाले बाकी सब দিয়ে গাইছ ফাইনেলি অলপ ৰ'দ দিছে আৰু মই বজাৰ কৰি আহিলোঁ ৰ'দ দিছে বাৰু চেংচেঙে ৰ'দ বহুত দিনৰ মোৰ ৰ'দ গাত পচি গাত চেংকৈ উঠিছে আৰু গাইছ আজি মামা আহিছে বোলে গোটাই চাৰিওফালে পুলিচ মানুহটো গাড়ী নিবা পুৰা ভয় কৰি আছে চাগে কি ক মামা আহিছে আজি মামা এতিয়া আকৌ কি কাটছি তোক কিবা ছাগল তাগল কাটছি নেকি নাই দখাই শেষ কৰিব নোৱাৰা দি দুনিয়াৰ তাতে সেয়ে হৈ থাকে আৰু বহুত আছে আধা ৰাস্তাই দখাই নাই মই জাষ্ট অলপমান আৰু হৈছোঁ এইগিলে নিজে কাটি হেৰি কৰি আছে পানী খেতি খেদাই আছে এনেকুৱা অৱস্থা আছে এই গাইছ চাক এইগিলা ৰাস্তা মই কেনেকৈ ইটো গামবুট লৈ কিনে ধুনীয়াকৈ এনেকৈ যাই আছে মই শ্লিপ খাই যাই আছোঁ বেলেগ একো নাই মোৰ এনেকুৱা অৱস্থা হৈছে যেন মই পৰি মোৰ দাঁত চাত ছিঙিহে যাব মই একনাই চেণ্ডেল ল'ম একনাই ৰাস্তা ভাল হ'ব লাগিব মই চেণ্ডেল একজন নতুনকৈ ল'ব লাগিব বিৰাট শ্লিপ মাৰি আছে মোৰ চেনে খপেই নাই একদম গ্ৰীণ ৱাটাৰ এইটো সেউজীয়া পানীৰ খাল আৰু ৰাস্তা বাপৰে বাপ কিবা এটা কওঁ এই বৰ প্ৰব্লেম হৈছে চেণ্ডেল এতিয়া শ্লিপ মাৰি যাই আছোঁ খালী ভৰিটো আহিব নোৱাৰোঁ পিছে তুমি যাবি হা বাই অ'কে চ' গাইছ মোৰ এই পাৰ্চেলটো আহি গৈছে মই যাই কিনে লৈ আহোঁ গাড়ী লৈ যাব লাগিব কিন্তু ৰাস্তাটো অলপ বেয়া টেনশ্যনো হৈ আছে তথাপিতো যাওঁ আৰু লৈ আহোঁ অ'কে আহি দেখাই আছোঁ